Hi my loves, I'm Gitanjali and you are watching Ayushman Bhawa. Navel, যাক আমি অসমীয়াত নাভি বুলি কওঁ। এই নাভিটোৱে হ'ল আমাৰ শৰীৰৰ প্ৰথম টুকুৰা ঘাঁ আৰু এই ঘাঁ টুকুৰাই আমাক আমাৰ অৰিজিন, ৰুটছ এণ্ড অস্তিত্বৰ কথা সোঁৱৰায়। এই নাভিটো এটা পিচ অফ এক্সটেনশ্যন হয় যাক এম্বেলিকেল কৰ্ডৰ পৰা কাটি দিয়া হয়। মাতৃৰ গৰ্ভত থকা শিশুটিৰ কাৰণে এই নাভিটোৱে হ'ল জীৱনৰ গেটৱে, মানে যাক আমি দুৱাৰ বুলি ক'ব পাৰোঁ। এই পৃথিৱীত থকা সকলো বস্তুৱে হয়তো এনাৰ্জি নাইবা ৰেডিয়েশ্যন নাইবা ভাইব্ৰেশ্যন, আৰু এই কছমিক এনাৰ্জিৰ লগত আমি কনষ্টেণ্টলি ইণ্টাৰেক্ট কৰি আছোঁ, মানে কথা পাতি আছোঁ। সেয়া হয়তো আমি নাজানো, আমি ফিল নকৰোঁ, বাট য়েছ সেয়া ঘটি আছে। পুৰণি কালত ঋষিমুনিসকলে, য়োগীসকলে এয়া বিশ্বাস কৰিছিল যে এই নাভিটোৰ কচমছৰ লগত এটা সম্পৰ্ক আছে। মানে ইয়াৰ অৰ্থ এয়াই যে এই পৃথিৱীত থকা কছমিক এনাৰ্জিবোৰ নাভিৰ ৰাস্তাৰে আমাৰ দেহৰ ভিতৰলৈ সোমাই যায়। ঋষিমুনিসকলে, য়োগীসকলে এয়াও বিশ্বাস কৰিছিল যে যিটো সূৰ্যৰ এনাৰ্জি, মানে যিটোক আমি সূৰ্য প্ৰাণ বুলি কওঁ, সেয়া নাভিয়ে এবজৰ্ব কৰে। গোটেই পৃথিৱীত ইমানবোৰ ট্ৰেডিশ্যনছ আছে আৰু সেই ট্ৰেডিশ্যনত নাভিটোক এটা আধ্যাত্মিক অংগ বুলি জ্ঞান কৰা হয়। একুপাংচাৰ, দেন একুপ্ৰেছাৰৰ নাম আপোনালোকে নিশ্চয় শুনিছে। এই ট্ৰেডিশ্যনকেইটাত নাভিৰ যিখিনি এৰিয়া আছে সেই এৰিয়াখিনি বহুত ৰোগ দূৰ কৰিবলৈ ইউজ কৰা যায়। মানে সেই ঠাইখিনি যেতিয়া আমি মাছাজ দিওঁ নাইবা অইন টেকনিক ইউজ কৰোঁ, তেতিয়া আমি বহুত বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ। হাঠা য়োগা ট্ৰেডিশ্যনৰ মতে মানুহৰ শৰীৰত 72,000 নাড়ীছ থাকে, আৰু নাড়ী মানে হ'ল এনাৰ্জি চেনেলছ, আৰু বেছিভাগ নাড়ীয়ে এই নাভিটোৰ লগত কানেক্টেড থাকে। মানে যিবোৰ এনাৰ্জি চেনেলছ আছে আমাৰ বডিৰ, সেয়া নাভিৰ লগত কানেক্টেড থাকে, আৰু সেইকাৰণে মানৱ দেহৰ এই নাভিটো এটা খুব ইম্পৰ্টেণ্ট অংগ হয়। ইমানবোৰ বিশেষত্ব থকাৰ কাৰণে নাভিটোক কোৱা যায় মণিপুৰ চক্ৰ, আৰু এই মণিপুৰ চক্ৰটোৱে আমাৰ বডিৰ বেলেগ বেলেগ অংগলে এনাৰ্জি ৰেডিয়েট কৰে। পতঞ্জলীয়ে য়োগা সূত্ৰত নাভিটোৰ বিষয়ে এফাকি কথা কৈছে, আৰু সেয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। নাভি চক্ৰে কায়া ব্যহ জ্ঞানম। ইয়াৰ অৰ্থ এয়াই, যদি আমি নাভিটোৰ ওপৰত ফ'কাছ কৰোঁ, মানে আমি যদি আমাৰ নাভিটোক বুজি লওঁ, তেতিয়াহ'লে গোটেই শৰীৰৰ জ্ঞান আমি পাম। সেইকাৰণে যদি আপোনালোকে নিজৰ শৰীৰটোৰ কথা ভালদৰে জানিব বিচাৰিছে, তেতিয়াহ'লে এই নাভিটোৰ ওপৰত ফ'কাছ কৰিব লাগিব। য়োগাত এইটো বিলিভ কৰা যায় যে নাভিত কনচিয়াছনেছ থাকে। নাভিটোত ইমান বেছি এনাৰ্জি লুকাই আছে, ইমান বেছি শক্তি লুকাই আছে। আপোনালোকৰ মনলৈ নিশ্চয় প্ৰশ্ন আহিছে যে নাভিত থকা এই শক্তিখিনি আমি কেনেকৈ ধৰি ৰাখিম? আৰু ইয়াৰ আনচাৰ এয়াই যে য়োগাত এনেকুৱা বহুত টেকনিক্স আছে যাৰ সহায়ত আমি নাভিত থকা এনাৰ্জি এক্টিভেট কৰিব পাৰোঁ। এতিয়া মই আপোনালোকৰ লগত সেই টেকনিক্সবোৰৰ বিষয়ে ডিছকাছ কৰিম, যাৰ সহায়ত আপোনালোকে নাভিত থকা এনাৰ্জিক এক্টিভেট কৰিব পাৰে আৰু গোটেই বডিত ৰেডিয়েট কৰিব পাৰে। যি এনাৰ্জি আছে সেয়া বডি ট্ৰান্সফাৰ হ'ব, ফ্ৰী ফ্ল' হ'ব এনাৰ্জিৰ। যিটো ফাৰ্ষ্ট টেকনিক সেইটো হ'ল মণ্ডুকাসনা। এইটো আসনা কৰিবলৈ আমি বজ্ৰাসনাত বহিব লাগিব। বজ্ৰাসনা এটা মেডিটেশ্যন প'জো হয়। বজ্ৰাসনাত বহাৰ সময়ত আমাৰ পিঠি, ডিঙি আৰু মূৰ একদম ষ্ট্ৰেইট লাইন থাকিব, আৰু এতিয়া আমি হাত দুখন মুঠি মাৰি ল'ব লাগিব, আৰু নেভেল এৰিয়া, মানে নাভিৰ ওচৰৰ যিটো এৰিয়া আছে তাত জোৰকৈ এনেকৈ প্ৰেছ কৰিব লাগিব, এটা কম্প্ৰেশ্যন দিব লাগিব। এতিয়া আমি ইনহেল কৰিম, মানে উশাহ এটা লৈ এনেকৈ বেক ছাইডলৈ অকণমান হাউলি যাম, দেন এক্সেল কৰি উশাহটো এৰি আমি তললৈ হাউলি যাব লাগিব। যিটো মুঠি আছে সেইটো নাভিৰ ওচৰতে থাকিব আৰু বহুত বেছি প্ৰেছাৰত থাকিব, মানে নাভিটোৰ ওচৰত আপোনালোকে প্ৰেছাৰ দিব লাগিব, আৰু তললৈ হাউলি গৈ তাত 5-6 ছেকেণ্ডমান আপোনালোকে হোল্ড কৰিব। দেন এতিয়া ইনহেল কৰি, মানে উশাহটো লৈ আপোনালোকে ওপৰলৈ উঠি আহিব লাগিব। এই যিটো ইণ্টেন্স প্ৰেছাৰ আমাৰ নাভিৰ ওপৰত পৰিছে, সেইটোৱে আমাৰ বডিৰ এনাৰ্জি ইনক্ৰিজ কৰিব, আৰু লগতে শৰীৰৰ গোটেই অংগলে এনাৰ্জি ফ্ল' হ'ব। আৰু ছেকেণ্ড টেকনিকটো হ'ল নাভি চিকিৎসা। আয়ুৰ্বেদাত ইয়াৰ বিষয়ে মেনশ্যন কৰা হৈছে। এই টেকনিকত আপোনালোকে কি কৰিব লাগিব, নাভিটোত তেল এপ্লাই কৰিব, দেন মাছাজ কৰিব লাহেকৈ, তাৰপিছত প্ৰেছ কৰিব লাগিব, আৰু অলপ সময় পিছত আপোনালোকে নাভিটো চাফা কৰি দিব। আৰু এনেকুৱা কিছুমান সৰু সৰু টেকনিকৰ অভ্যাসে আমাৰ শৰীৰটোক ৰোগমুক্ত কৰি ৰাখে। আপোনালোকৰ নিশ্চয় মনত আছে, নাইবা দেখিছে, নাইবা শুনিছে, যেতিয়া এটা শিশুৱে কান্দে তেতিয়া ঘৰত থকা আইতাগৰাকীয়ে শিশুটিৰ নাভিত তেল দি
মালিচ কৰে আৰু প্ৰেছ কৰে সেয়া তাৰ কাৰণে নাৰিকল তেল তিল তেল নাইবা সৰিয়হ তেল লৈ তাক অকমান গৰম কৰি নাভিটোৰ ওপৰত যেতিয়া মালিচ কৰে আৰু প্ৰেছ কৰে তেতিয়া শিশুটিয়ে খুব আৰাম পায় আৰু শিশুটি শান্ত হৈ যায় এই মালিচটো কেনেকৈ কৰিব সেয়া মই আপোনালোকক জনাম এতিয়া তাৰ কাৰণে আপোনালোকে ল'ব লাগিব নাৰিকল তেল তিল তেল নাইবা সৰিয়হ তেল তাক অকমান গৰম কৰি নাভিটোৰ ওপৰত দি আৰু নাভিটোৰ ভিতৰতো দিব লাগিব দেন আপোনালোকে এনেকৈ মালিচ কৰিব আৰু সেই মালিচটো কৰিব লাগিব ক্লকৱাইজ ডিৰেকশ্যনত যেতিয়া এনেকৈ আপোনালোকে মালিচ কৰিব তেতিয়া এনাৰ্জি এক্টিভেট হ'ব আৰু আমাৰ বডিত থকা এনাৰ্জি চেনেলছ যাক আমি নাৰিজ বুলি কওঁ মানে নাড়ী সেই নাড়ীবোৰ খোল খাব আৰু এয়া বিশ্বাস কৰা যায় যে যদি আপোনালোকে ৰাতি শোৱাৰ আগত নাভিত তেল মালিচ কৰে তেতিয়াহ'লে ফাৰ্টিলিটি ইম্প্ৰুভ হ'ব মানে যিটো প্ৰজনন ক্ষমতা বুলি কওঁ আমি সেয়া ইম্প্ৰুভ হয় পেটৰ সমস্যা যেনে ধৰক ব্লটিং হৈছে বমি ভাব আহিছে নাইবা আপছেট হৈ আছে ষ্টামাক তেতিয়াও আপোনালোকে যদি নাভিত তেল দিয়ে তেতিয়াহ'লে খুব আৰাম পায় যদি ৰাতি শোৱাৰ আগত আপোনালোকে নাভিত সৰিয়হ তেল নাইবা নাৰিকল তেল দি শুৱে তেতিয়াহ'লে আপোনালোকে গুলপীয়া আৰু ছফ্ট লিপছ পাব মানে আপোনাৰ উজ্জুৰি গুলপীয়া আৰু বহুত কোমল হৈ পৰিব মই এটা পাৰ্চনেল এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ ঠাণ্ডাৰ দিনত ৰাতি শোৱাৰ আগত যদি আপোনালোকে নাভিটোত নাৰিকল তেল নাইবা সৰিয়হ তেল দি শুৱে তেতিয়াহ'লে উঠ ফটা গৰহা ফটা সমস্যা নাইকিয়া হৈ যাব আৰু সেয়া মই নিজেই প্ৰমাণ পাইছোঁ মনত ৰাখিব এই নাভিটোৱে আমাৰ শৰীৰৰ বহুতকেইটা ৰহস্য লুকাই ৰাখে আমাৰ বডিত ইমান কেপাচিটি আছে যাৰ বিষয়ে আমি নিজেই নাজানো ইমান এনাৰ্জি লুকাই আছে আমাৰ শৰীৰত তাৰ বিষয়ে আমি নিজেই জ্ঞাত নহয় কিন্তু আমি সেই এনাৰ্জিবোৰক এক্টিভেট কৰিব লাগিব আমাৰ শৰীৰত ইমান এনাৰ্জি আছে যাৰ বিষয়ে আমি নিজেই নাজানো আমি বাছ সেই এনাৰ্জি এক্টিভেট কৰিব লাগিব তাক ধৰি ৰাখিব লাগিব যোগা সূত্ৰত এয়া কোৱা যায় যদি আমি নাভিটোৰ বিষয়ে জানি লওঁ তেন্তে আমাৰ শৰীৰত লুকাই থকা ৰহস্যবোৰৰ বিষয়ে আমি ৰিভিল কৰিব পাৰিম সো এই টেকনিকবোৰ ফলো কৰক আৰু আপোনালোকে বুজি উঠিব যে নাভিটোৱে হ'ল আমাৰ সেকেন্ড ব্ৰেইন আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে কেইটামান ইম্পৰ্টেণ্ট ফেক্টছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ সক্ষম হৈছোঁ এনেকুৱা ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এটা নতুন টপিকৰ সৈতে আপোনালোকক পুনৰ লগ পাম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি ষ্টে হ্যাপি এণ্ড ষ্টে হেল্ডি লাভ ইউ অল